আজি এই ভিডিঅ'টো মই তোমালোকৰ কাৰণে SEC ফটোশ্বপৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰখিনি আগবঢ়াই লৈ আনিছোঁ। চ' তোমালোকে ভালদৰে চাই যাবা। আৰু এই ভিডিঅ'টো মোৰ এজন ছাবস্ক্ৰাইবাৰ অনুৰোধ মৰ্মে তোমালোকৰ কাৰণে আগবঢ়াই লৈ আনিছোঁ। আৰু এই PDF-টো মোক তেওঁৱে আগবঢ়াই লৈ অনাত সহায় কৰিছে। চ' তোমালোকে চাই যাবা। তেওঁ মোক কৈছে যে এই PDF-টোৰ পৰা মানে ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি বিচাৰি দিব লাগে বুলি। সেইকাৰণে মই ভিডিঅ'টো তোমালোকৰ কাৰণে আগবঢ়াই লৈ আনিছোঁ। চ' তোমালোকে চাই যাবা। ইয়াত তেওঁ ধুনীয়াকৈ দিছে যে এইখিনি তেওঁ আগবঢ়োৱা কুৱেশ্যনখিনি গোটেইখিনি ইম্পৰ্টেণ্টে দেখা গৈছে, কিন্তু তথাপিও তোমালোকে ইয়াত দিয়া সকলোখিনি কুৱেশ্যন তোমালোকে ভালদৰে চাই যাবা। যিহেতু আমিতো ক'ব নোৱাৰিম যে এতিয়া এক্সামত কেনেকুৱা ধৰণৰ কুৱেশ্যন বা কোনটো কুৱেশ্যন আহিব, কিন্তু আমি কিছুমান ধাৰণা অনুসৰিহে আমি মানে ইম্পৰ্টেণ্ট কুৱেশ্যনখিনিহে দেখুৱাব পাৰিম। কিন্তু তোমালোকে এনেকুৱা নহয় যে তোমালোকে অকল ইম্পৰ্টেণ্টখিনিয়ে পঢ়িবা। ইয়াৰ বাহিৰেও তোমালোকে কিছুমান কুৱেশ্যন আনচাৰ পঢ়িবা বা কুৱেশ্যন আনচাৰ মনত থবা। যিহেতু এক্সামত তোমালোকৰ এনেকুৱা ধৰণৰ নাহিবও পাৰে, বা আমি কমন পেলালেই নহ'ব, মানে আমি বুজি ল'ব লাগিব এক্সামত, তেতিয়াহে মানে আমি পাৰিম। সেইকাৰণে কৈছোঁ। চ' তোমালোকে ভালদৰে চাই যোৱা। ইয়াত তেওঁ আগবঢ়োৱা 1 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট বুলিয়ে ক'ব পাৰি। হোৱাট ইজ ছফ্টৱেৰ। তাৰপাছত চাবা 3 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট। তোমালোকৰ 3 নম্বৰ কুৱেশ্যনটো 5 মাৰ্ক আহিব পাৰে। হাৰ্ডৱেৰ আৰু ছফ্টৱেৰ মাজত পাৰ্থক্যটো, অৰ্থাৎ ডিফাৰেঞ্চটো। চ' তোমালোকে এইটো স্ক্ৰীনশ্বট লৈ ল'বা ভালদৰে। সকলোখিনি বুজাই নাযাওঁ, যদি বুজাই যাওঁ তেন্তে ভিডিঅ'টো বহুত দীঘল হৈ যাব। চ' তোমালোকে ভালদৰে চাই যোৱা। আৰু তোমালোকে যদি এই ভিডিঅ'টোৰ পৰা উপকৃত হোৱা তেন্তে এই ভিডিঅ'টো লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন বজাই দিবা, যাতে তোমালোকৰ মাজলৈ মই এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই লৈ যাব পাৰোঁ। আৰু এতিয়ালৈকে যিসকলে হোৱাটছএপ গ্ৰুপত জইন হোৱা নাই, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দি দিম, তোমালোকে জইন হৈ ল'বা। আৰু এতিয়ালৈকেতো বহুত ষ্টুডেণ্টে মোৰ হোৱাটছএপ গ্ৰুপত জইন হৈ গ'ল, আৰু তেওঁলোকে লগৰসকলৰ লগত নিজৰ সমস্যাসমূহ আলোচনা কৰিছে। আৰু তোমালোকে নিজৰ সমস্যাসমূহ লগৰ ষ্টুডেণ্টৰ লগত আলোচনা কৰিব পাৰিবা। মই যিখিনি পাৰোঁ সেইখিনি সমাধান কৰিবলৈ চেষ্টা কৰিম। সেইকাৰণে কৈছোঁ, তোমালোকে যিসকলে হোৱাটছএপ গ্ৰুপত জইন হোৱা নাই, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দি দিম, তোমালোকে জইন হৈ ল'বা। তাৰপাছতে তোমালোকৰ এক্সামত ট্ৰু ফল্ছ আহিব পাৰে, সেইকাৰণে তোমালোকে ট্ৰু ফল্ছ কুৱেশ্যনবোৰো চাই যাবা। তাৰপাছত তোমালোকৰ ছফ্টৱেৰ এক্সাম্পল উইথ এক্সপ্লেইন, এইটো এটা ইম্পৰ্টেণ্টে হয়। চ' তোমালোকে চাবা। আৰু হোৱাট ইজ ছফ্টৱেৰ, এইটো তোমালোকে চাই যাবা। হোৱাট ইজ ছফ্টৱেৰ আৰু হোৱাট ইজ হাৰ্ডৱেৰ, এইটো তোমালোকে চাবা। এইটো তোমালোকৰ 1 মাৰ্কৰ আহিব পাৰে। তাৰপিছত ধুনীয়াকৈ দিয়া আছে যে এক্সাম্পল সহ মানে ব্যাখ্যা কৰিব লাগে, তোমালোকে এইটো ব্যাখ্যা কৰি দিবা। চ' তোমালোকে জানাই যে এপ্লিকেশ্যন ছফ্টৱেৰ আৰু ছিষ্টেম ছফ্টৱেৰ হয়, এনেকৈ তোমালোকে এইখিনি লিখি দিবা। তোমালোকে এইখিনি স্ক্ৰীনশ্বট মাৰি লোৱা। যদি তোমালোকে ভিডিঅ'টোত বুজি নাই পোৱা তেন্তে মোক হোৱাটছএপ গ্ৰুপত কমেণ্ট কৰিবা। মই হোৱাটছএপত তোমালোকক মানে এই PDF-টো দি দিব পাৰিম। চ' তোমালোকে চাই যোৱা ভালদৰে। ছিষ্টেম ছফ্টৱেৰ, এইখিনিও তোমালোকে অলপ চাই যোৱা। ছিষ্টেম ছফ্টৱেৰ, আৰু ইয়াত ধুনীয়াকৈ টাইপখিনিও দি থোৱা আছে। চ' তোমালোকে টাইপখিনিও ভালদৰে চাবা। ইয়াৰ পিছতে তোমালোকৰ 2 নম্বৰ ইউনিটটোত চাবা। তোমালোকে 2 নম্বৰ ইউনিটটোত ফটোশ্বপটো, হোৱাট ইজ ফটোশ্বপটো তোমালোকে চাবা। এই তোমালোকে পাৰিবা। এই হোৱাট ইজ ইমেজখিনিও পাৰিবা। তাৰপাছতে তোমালোকে এই ডিফাৰেঞ্চটো চাই যাবা। চ' তোমালোকে এক্সামত ছফ্টৱেৰ আৰু হাৰ্ডৱেৰ মাজত ডিফাৰেঞ্চ বা এইটো আহিব পাৰে, সেইকাৰণে কৈছোঁ তোমালোকে এইখিনি চাই যাবা। তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা। মেক এ নিউ ডকুমেণ্ট ইন ফটোশ্বপ, এইটো এটা ইম্পৰ্টেণ্টে হয়। ইয়াত তোমালোকৰ 5 মাৰ্কমান আহিব এক্সামত। কেনেধৰণৰ আমি মানে ডকুমেণ্টত আমি ফটোশ্বপ বনাব পাৰোঁ সেইটো। চ' তোমালোকে এইটো স্ক্ৰীনশ্বট লৈ ল'বা, এক্সামত আহিব। যিহেতু মোৰ লগত SEC বুক নাছিলে বা PDF নাছিলে, সেইকাৰণে মই তোমালোকৰ কাৰণে বিশেষ ভিডিঅ' আগবঢ়াই লৈ যাব পৰা নাছিলোঁ। আৰু মোক এই ভিডিঅ'টো আগবঢ়াই লৈ যোৱাত সহায় কৰিছে মোৰ এজন ছাবস্ক্ৰাইবাৰে।
আৰু তোমালোকে মোক এনেকুৱা ধৰণৰ পিডিএফবোৰ আগবঢ়াই নিলে মই তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই লৈ যাব পাৰিম সেইকাৰণে কৈছো তোমালোকে হোৱাটছএপ গ্ৰুপত জইন হৈ ল'বা তেতিয়া তোমালোকৰ প্ৰব্লেমখিনি সলভ কৰিব পাৰিবা ইয়াত ধুনীয়াকৈ দিয়া হৈছে ইয়াত যিটো চিত্ৰ অংকন কৰা হৈছে এই চিত্ৰটো তোমালোকে এক্সামত অংকন কৰিব নালাগে যে এক্সামত অংকনটো কৰিব নোৱাৰিবা ন এইখিনি অকল তোমালোকে ষ্টেপখিনি লিখি দিলে হৈ যাব ইয়াৰ বাহিৰেও তোমালোকৰ এক্সামত আৰু কুৱেশ্যন আহিব যেহেতু সকলোখিনি ভিডিঅ'টোত কভাৰ কৰিব পৰা নাযায় আৰু যদি তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই লৈ যোৱাত সহায় কৰা তেন্তে মই তোমালোকৰ মাজলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই লৈ যাব পাৰিম চ' তোমালোকে চাবা এইখিনি ক্ৰপ আৰু চিলেক্ট টুল আৰু তোমালোকৰ টুলসমূহৰ বিষয়েও আহিব এক্সামত এইটো এটা ইম্পৰ্টেণ্ট হয় তোমালোকে চাই যাবা ইয়াত যিহেতু এই কুৱেশ্যনখিনি বহুত টান নহয় সেইকাৰণে তোমালোকে এইখিনি সকলোখিনিয়ে মনত থৈ দিবা যেহেতু এক্সামততো ক'ব নোৱাৰিম ন কোনখিনি আহিব কিন্তু ইম্পৰ্টেণ্ট কিছুমান দেখুৱাইহে দিব পাৰিম সেইকাৰণে কৈছোঁ তোমালোকে এইখিনি ভালকৈ চাই ল'বা পাৰিলে স্ক্ৰীনশ্বট লৈ ল'বা আৰু কৈছোঁ যে যদি বুজি নাই পোৱা তেন্তে তোমালোকে অকল মোক হোৱাটছএপত মেছেজ কৰি দিলেই হ'ব যে এই পিডিএফটো লাগে বুলি তেতিয়া মই তোমালোকৰ কাৰণে এই পিডিএফটো আগবঢ়াই দিব পাৰিম চ' তোমালোকে ভালদৰে চাই যোৱা তাৰপাছতে তোমালোকে এইখিনি চাই যোৱা পেইণ্টিং টুলছখিনিও তোমালোকে ভালদৰে চাই যোৱা চ' তোমালোকে এইখিনি ভালদৰে চাই যোৱা ইয়াত টাইপ টুলছখিনিও দিয়া আছে ধুনীয়াকৈ যিহেতু ইয়াত কুৱেশ্যনখিনি চাইছোঁ যে কুৱেশ্যনখিনি ইম্পৰ্টেণ্টে হয় তোমালোকে ভালদৰে চাবা কুৱেশ্যনখিনি এইটো এটা ইম্পৰ্টেণ্ট দিছোঁ যে তোমালোকক হোৱাট আৰ দ্য 5 টাইপ অফ ইমেজ ফৰ্মেটছ চ' তোমালোকে আৰু এইটো মানে এক্সপ্লেইন কৰা আৰু এইটো তোমালোকৰ 10 মাৰ্কমান আহিব এক্সামত 10 নম্বৰমান আহিব চ' তোমালোকে এইটো এটা স্ক্ৰীনশ্বট লৈ ল'বা ইম্পৰ্টেণ্ট হয় এইটো তাৰ পাছতে তোমালোকে চাই যোৱা ইউনিট 3টো ফটোশ্বপ টুলছখিনি তাৰ পাছত আছে ট্ৰান্সফৰ্মেশ্যনছ চ' তোমালোকে এইখিনিও স্ক্ৰীনশ্বট লৈ ল'বা ইয়াত থকা ভিতৰতে তোমালোকৰ এটা দিয়া হ'ব আৰু তোমালোকৰ ইয়াত 2 মাৰ্ক বা 1 মাৰ্ক থাকিব এক্সামত চ' তোমালোকে এইটো স্ক্ৰীনশ্বট মাৰি লোৱা এইখিনি মাৰিলা নহয় তাৰপাছত তোমালোকে এইখিনি চাই যাবা হোৱাট ইজ দ্য কালাৰ টেম্পাৰেচাৰ ইন ফটোশ্বপ এইটো এটা ইম্পৰ্টেণ্ট হয় দেই তোমালোকে এইখিনি চাই যাবা আৰু ফটোশ্বপ আমি ফটোশ্বপৰ পৰা কেনেকৈ কনভাৰ্ট কৰি পিডিএফলৈ কনভাৰ্ট কৰিব পাৰোঁ সেইটো এটা ইম্পৰ্টেণ্ট হয় এইটো এটা তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা আৰু এইখিনি পাৰিলে গোটেইখিনি স্ক্ৰীনশ্বট লৈ লোৱা ইম্পৰ্টেণ্ট হয় ইয়াৰ চিত্ৰৰ সহায়ত বুজাই দিয়া হৈছে এইখিনি তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা বুজি ল'বা আৰু তোমালোকে এতিয়া এক্সামত লিখিব পাৰিবা যিহেতু কেনেকুৱা ধৰণৰ এক্সামত আহিব এইটোতো আমি ডাইৰেক্ট 100% দিব নোৱাৰিম সেইকাৰণে কৈছোঁ তোমালোকে যিমান পাৰা এইখিনি মনত থাকিবলৈ বা মনত থ'বলৈ চেষ্টা কৰা যিহেতু তোমালোকৰ এক্সাম চমু চাপি আহিছে তাৰপিছত তোমালোকে চাবা ইউনিট 4টোত এইখিনি তোমালোকে মাৰি ল'বা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গোটেইখিনি নিশ্চয় তোমালোকৰ মনত থাকিব আৰু ইয়াত ধুনীয়াকৈ চিম্পল ৱৰ্ডতে লিখা আছে বেছি হাৰ্ড ৱৰ্ড বা হাৰ্ড বাক্যত কোনো ধৰণৰ ইউজ কৰা নাই বা ইজি শব্দই তোমালোকে মনত থ'বলৈ তোমালোকৰ নিশ্চয় পাৰিবা চ' তোমালোকে এইখিনি মনত থৈ দিবা ইম্পৰ্টেণ্টেই হয় এইখিনি চ' তোমালোকৰ এক্সামত আহিব পাৰে ইমেজৰ ওপৰত চ' তোমালোকে এইটো এটা স্ক্ৰীনশ্বট লৈ ল'বা ইমেজটো প্ৰিন্সিপলছ অফ এনিমেশ্যন আৰু এইটো এটা ইম্পৰ্টেণ্ট দেই তোমালোকৰ এক্সামত এনিমেশ্যনৰ ওপৰত কুৱেশ্যন আহিব এইখিনি তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা আৰু এটা তোমালোকৰ ইম্পৰ্টেণ্ট শ্বৰ্ট নোট লিখা আহিব পাৰে যে ডাইৰেক্ট এনেকৈ তোমালোকৰ শ্বৰ্ট নোট আহিব পাৰে যে ডাইমেটিক HTML ওপৰত চ' তোমালোকে এইখিনি HTML ইয়াৰ পৰা ইয়ালৈকে লিখি দিবা শ্বৰ্ট নোট
আৰু পাৰিলে তোমালোকে নিজে পাৰিলে মানে তোমালোকে অকণমান লং কৰিব পাৰিবা, লং কৰি ল'ব পাৰিবা। তোমালোকে বিচাৰি ল'বা ইণ্টাৰনেটৰ সহায়ত, তোমালোকে তাত চাৰ্চ কৰিবা যে ডাইনেমিক HTML ৰ বিষয়ে। চ' তোমালোকে তেতিয়া তাত অকণমান লং কৰি আহিব, তেতিয়া তোমালোকে এক্সামত লিখিবা আৰু তোমালোকে তেতিয়া 5 মাৰ্ক পাবা। আৰু এইখিনি তোমালোকে চাই যোৱা। ইয়াৰ পাছতে তোমালোকৰ ইউনিট 5টো চোৱা। তোমালোকে 5 নম্বৰ তোমালোকে দিয়া হৈছে যে এনিমেশ্যন টেকনিক্সখিনি। চ' তোমালোকে এইটো এটা তোমালোকৰ আহিব পাৰে যে হোৱাট ইজ 3D এনিমিক কোল্ড। চ' তোমালোকে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তোমালোকে এইটো এটা স্ক্ৰীনশ্বট লৈ ল'বা। আৰু এটা তোমালোকৰ ইম্পৰ্টেণ্ট মই দেখা পাইছোঁ যে হোৱাট টুল ইজ এনিমেট ইন ইজ ইউজ টু ক্ৰিয়েট ফ্ৰী ফ্ৰম কাৰেকশ্যন। এইটো এটা ইম্পৰ্টেণ্ট হয়। তোমালোকে এইটো স্ক্ৰীনশ্বট লৈ ল'বা। তাৰপিছত তোমালোকৰ এইখিনি আহিব যে টপ ফ্ৰী এনিমেশ্যন ছফ্টৱেৰ। এইখিনি তোমালোকৰ স্ক্ৰীনশ্বট লৈ ল'বা, ইজি হয়। আৰু তোমালোকৰ এক্সামত যিকোনো এটা পাৰ্থক্য লিখা আহিব পাৰে। চ' তোমালোকে এইটো চাবা 2D আৰু 3D মাজত এইটো তোমালোকৰ মানে এক্সামত অহা দেখা যায় ডিফাৰেঞ্চখিনি। চ' তোমালোকে এইটো এটা স্ক্ৰীনশ্বট লৈ ল'বা। আৰু পাৰিলে মানে তোমালোকে এই সকলোখিনিয়ে মনত থৈ দিবাচোন, যিহেতু সিমান হাৰ্ড নহয়, ধুনীয়াকৈ ইয়াত দিয়ে থোৱা হৈছে যে মই তোমালোকক চিয়ৰ বা 100% দিব নোৱাৰিম যে এইখিনি আহিবই আহিব। সেইকাৰণে কৈছোঁ তোমালোকে যিমান পাৰে এই গোটেইখিনি মনত থ'বলৈ চেষ্টা কৰিবা, যিহেতু ইয়াত থকা সকলোখিনিতো মই ইম্পৰ্টেণ্ট দেখিছোঁ বা যোনখিনি মাষ্ট ইম্পৰ্টেণ্ট দেখিছোঁ সেইখিনি তোমালোকক দেখুৱাই দিব বিচাৰিছোঁ। তোমালোকে এটা আইডিয়া লগাব পাৰিবা যে প্ৰথমতে মই যোনখিনি ইম্পৰ্টেণ্ট দিছোঁ তোমালোকে সেইখিনি প্ৰথমতে মনত থ'বা। তাৰপিছত তোমালোকে ইম্পৰ্টেণ্টখিনিৰ বাহিৰেহে তাৰপিছত তোমালোকে এইখিনি চাবা মানে। আৰু তোমালোকে এইখিনিতো সকলোখিনি চাবা। এইখিনি সকলোখিনি মই চাইছোঁ যে ইম্পৰ্টেণ্টে হয়। আৰু এক্সামত এনেকুৱা ধৰণৰ আহিব, তোমালোকৰ 5 মাৰ্কৰ আহিব আৰু 10 মাৰ্কৰ আহিব আৰু তোমালোকৰ 1 মাৰ্কৰ আহিব। 1 মাৰ্কৰ তোমালোকৰ 6টামান আহিব আৰু তোমালোকৰ 5 মাৰ্কৰ আহিব। আৰু 10 মাৰ্কৰ কুৱেশ্যনকেইটাত লং কুৱেশ্যন তোমালোকে বেছি চাবা, যিহেতু তোমালোকে 10 মাৰ্কে তোমালোকৰ ভাল নম্বৰ উঠাত বা গ্ৰেড উঠাত ভাল গ্ৰেড এটা পোৱাত সহায় কৰিব। চ' আজিলৈ ভিডিঅ'টো ইমানেই। মই তোমালোকক নেক্সট ভিডিঅ' এটাত লগ পাম।